হ্যালো এভরি ওয়ান ওয়েলকাম টু মাই ইউটিউব চ্যানেল এইটো ভিডিওত পেজ নাম্বার টু হান্ড্রেড ফিফটি থ্রির প্রশ্ন সম্মর সমাধান কৰি দিয়া হৈছে মই যদিও কব করো মোৰ চ্যানেলের ভিডিও চাই থাকিলে তোমালোকৰ টিউশনের কোনো প্রয়োজনীয় নহব কাৰণ ইয়াতে প্ৰতিটো প্রশ্নের সমাধান অতি সহজভাৱে কৰি দিয়া হৈছে লগতে গণিতৰ বেসিক ধাৰণাও দিয়া হৈছে কোশ্চেন নম্বর নাইন ইন ইচ অফ দ্য ফলোয়িং রেশিওস কনসিডারিং দ্য কনসিকুয়েন্ট অফ দ্য রেশিও এস ওয়ান হান্ড্রেড find দ্য equivalent ratios ইয়ার অর্থ তলত দিয়া প্রতিটা অনুপাতত কনসিডারিং দ্য কনসিকুয়েন্ট অব দ্য রেশিও এস ওয়ান হান্ড্রেড রেশিওটোর যে কনসিকুয়েন্ট বা পরবর্তী পথ তা এশ হিসাবে লই পেলায় ফাইন্ড দ্য ইকুইভেলেন্ট রেশিও ইকুইভেলেন্ট রেশিও বা সমতুল্য অনুপাত নির্ণয় করা অৰ্থাৎ মই যদি ইয়াৰ অৰ্থ একেলগে কওঁ এইটো অৰ্থটো এনেধৰণৰ তলত যিকেইটা অনুপাত আছে সেই অনুপাতৰ যে কনচিকুৱেণ্ট অৰ্থাৎ কনচিকুৱেণ্ট হৈছে পৰৱৰ্তী পদ তাক এশ হিচাপে সলনি কৰি পেলাই ইকোভিলেণ্ট ৰেচিঅ' নিৰ্ণয় কৰা এতিয়া ইয়াৰ সমাধান কৰাৰ আগতে কেইটামান টাৰ্মছৰ বিষয়ে মই আকৌ এবাৰ তোমালোকক মনত পেলাই দিওঁ ইয়াতে কৈছে কনচিকুৱেণ্ট যদি তোমালোকে মোৰ আগৰ ভিডিঅ' চোৱা কনচিকুৱেণ্ট সম্পৰ্কে গম পাবা তথাপি মই এতিয়া আকৌ উল্লেখ কৰিছোঁ তোমালোকে চোৱা এইটো এটা অনুপাত ওৱান ইজ টু ফ'ৰ ইয়াতে দুটা টাৰ্ম আছে এইটো এটা টাৰ্ম এইটো এটা টাৰ্ম এই প্ৰথম টাৰ্মটোক কোৱা হয় এণ্টিচিডেণ্ট আৰু পিছৰ টাৰ্মটোক কোৱা হয় কনচিকুৱেণ্ট এই প্ৰশ্নটোত কৈছে ইয়াতে যিবিলাক অনুপাত দিয়া আছে তাৰ যিটো কনচিকুৱেণ্ট অৰ্থাৎ পৰৱৰ্তী টাৰ্মটোক এশলৈ সলনি কৰা এশলৈ সলনি কৰি ইকুই ভেল ৰেচ নিৰ্ণয় কৰা এতিয়া প্ৰথমটো আমি সেই হিচাপে সমাধান কৰোঁ প্ৰথমটোত আছে ওৱান ইজ টু ফ'ৰ এইটো যদি আমি এনেকৈ লিখোঁ ওৱান ওপৰত ফ'ৰ তলত তোমালোকে ভালকে মন করা এই টার্মট কনসেকন হচ্ছে ফোর ফোরটা আমি করব লাগব ওয়ান হান্ড্রেড তোমালকে ভাবাচুন লগত কি পূরণ করলে ওয়ান হান্ড্রেড হব অর্থাৎ তলত ওয়ান হান্ড্রেড হব যদি তোমালোকে ভালকে হিসাব করা গম পাবা যে লগত টুৱেণ্টি ফাইভ মাল্টিপ্লাই কৰিব লাগিব ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি ফাইভ কৰিলে ওৱান হাণ্ড্ৰেড হ'ব এতিয়া ওপৰত যে সংখ্যাটো আছে তাৰ লগতো কিন্তু তলত যি মাল্টিপ্লাই কৰা হ'ব ওপৰত একেই সংখ্যা মাল্টিপ্লাই কৰিব লাগিব ফ'ৰ ইনটু টুৱেণ্টি ফাইভ ওৱান হাণ্ড্ৰেড ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ তেতিয়াহ'লে ওৱান ইঞ্চটো ফ'ৰ এই ৰেচিঅ'টোৰ যি কনচিকুৱেণ্ট তাক আমি এশ হিচাপে সলনি কৰি আমি এণ্টিচিডেণ্ট বা পূৰ্বপত্ৰ বাইছোঁ টুৱেণ্টি ফাইভ এতিয়া আমি যদি আকৌ এইটো ফ্ৰেকশ্যনৰ পৰা ৰেচিঅ' লৈ লিখোঁ তো টোৱেণ্টি ফাইভ ইজ টু ওৱান হাণ্ড্ৰেড এইটোৱেই উত্তৰ ত' আমি এনচাৰ হিচাপে লিখিবা টুৱেণ্টি ফাইভ ইজ টু ওৱান হাণ্ড্ৰেড এতিয়া ছেকেণ্ড যিটো অনুপাত টু ইজ টু ফাইভ এইটৰো কনচিকুৱেণ্ট অৰ্থাৎ পৰৱৰ্তী টাৰ্মটো আমি হাণ্ড্ৰেডলৈ সলনি কৰিম এতিয়া প্ৰথমে টু বাই ফাইভ লিখিবা তাৰপিছত টু বাই ফাইভ তলত আমি কৰিব লাগিব এইটো হাণ্ড্ৰেডলৈ সলনি গতিকে মানে হাণ্ড্ৰেড এটা লিখি দিব পাৰোঁ একো প্ৰব্লেম নাই ফাইভৰ লগত কি পূৰণ কৰিলে ওৱান হাণ্ড্ৰেড হ'ব তোমালোকে যদি কেলকুলেশ্যন কৰা গম পাবা টুৱেণ্টি পূৰণ কৰিলে ওৱান হাণ্ড্ৰেড হ'ব এতিয়া ওপৰতো কিন্তু একে সংখ্যা পূৰণ কৰিব লাগিব টু ইন টু টুৱেণ্টি এইটো হ'ব ফ'ৰ্টি এতিয়া তোমালোকৰ মনত কচিন আহিব পাৰে আমি কেনেকৈ গম পাম যে ইয়াতে টুৱেণ্টি হ'ব এইটো যে ছিয়'ৰ যে আমি তলত তলৰ সংখ্যাটো হাণ্ড্ৰেডলৈ সলনি কৰিব লাগিব ওৱান হাণ্ড্ৰেডলৈ তেতিয়াহ'লে এই ফাইভৰ লগত কি পূৰণ কৰিব লাগিব যদি তোমালোকে এই কি পূৰণ কৰিব লাগিব এইটো অতি সহজে নিৰ্ণয় কৰিব নোৱাৰা তেতিয়াহ'লে তোমালোকক দেখুৱাই দিওঁ আমি জানো যে হাণ্ড্ৰেডলৈ সলনি কৰিব লাগিব গতিকে তোমালোকে হাণ্ড্ৰেডক এই তলত থকা সংখ্যাটোতো হৰণ কৰিবা পাছেৰে হৰণ কৰিবা পাঁচ দুই গুণ দহ এই শূন্যটো ওপৰত যাব কি পালোঁ বিছ পালোঁ এই বিছটো ইয়াতে লিখিবা অৰ্থাৎ এনেকৈ আমি উলিয়াব পাৰোঁ তো এতিয়া এন্সাৰ হিচাপে আমি কি পাম ফ'ৰ্টি বাই ওৱান হাণ্ড্ৰেড এইটো আমি লিখিব লাগিব ফৰ্টি ইজ টু ওৱান হাণ্ড্ৰেড এইটোৱে উত্তৰ এন্সাৰ ফৰ্টি ইজ টু ওৱান হাণ্ড্ৰেড তিনি নম্বৰ যিটো অনুপাত ফাইভ ইষ্টি টু ইয়াৰো একে কনচিকুৱেণ্ট হৈছে টু এইটোক আমি হাণ্ড্ৰেডলৈ সলনি কৰিব লাগিব তোমালোকে প্ৰথমে এই ৰেচিঅ'টোক ফ্ৰেকশ্যনৰ দৰে লিখিবা তাৰপিছত আকৌ এইটো লিখিবা যে কি পূৰণ কৰিব লাগিব ইয়াতে কি পূৰণ কৰিলে আমি তলত ওৱান হাণ্ড্ৰেড পাম তো টুৰ লগত ফিফটি পূৰণ কৰিলে ওৱান হাণ্ড্ৰেড হ'ব কিন্তু তোমালোকৰ মনত আকৌ প্ৰশ্ন আহিব পাৰে ফিফটি যে হ'ব কেনেকৈ গম পাম সেইটোক গম পোৱাৰ পদ্ধতি মই আকৌ দেখুৱাই আছোঁ আমি টুৰ লগত কি পূৰণ কৰিব লাগিব কিন্তু আমি হাণ্ড্ৰেড পাম তো ওৱান হাণ্ড্ৰেড ইয়াতে দেখিবা এই ওৱান হাণ্ড্ৰেডক এইটো টু দি হৰণ কৰিবা গতিকে টু দি হৰণ কৰিলে দুই পাঁচ গুণ দ এতিয়া এই জিৰ'টো ওপৰত যাব আমি কি পালোঁ এই ফিফটি পালোঁ অৰ্থাৎ এই টুৰ লগত ফিফটি পূৰণ কৰিলে ওৱান হাণ্ড্ৰেড পাম মনত ৰাখিবা তলত যি লিখিবা ওপৰতো একেই লিখিব লাগিব এতিয়া টু ইনটু ফিফটি ওৱান হাণ্ড্ৰেড ফাইভ ইনটু ফিফটি এইটো হ'ব টু ফাইভ জিৰ' তো আমি এতিয়া এইটোক ৰেচিঅ' হিচাপে লিখিলে টু ফিফটি প্ৰথমে লিখিব লাগিব ইজ টু ওৱান হাণ্ড্ৰেড গতিকে এইটোৰ আমি এনচাৰ পালোঁ টু ফিফটি ইজ টু ওৱান হাণ্ড্ৰেড চাৰি নাম্বাৰ যিটো ৰেচিঅ' আছে এইটুকো আমি তলৰ যিটো টাৰ্ম বা কনচিকুৱেণ্ট তাক আমি এশলৈ পৰিৱৰ্তন কৰিম এইটো তোমালোকে এইদৰে লিখাৰ পিছত এতিয়া টুৱেণ্টিৰ লগত কি পূৰণ কৰিলে ওৱান হাণ্ড্ৰেড হ'ব কি পূৰণ কৰিলে এইটো ফাইভ তো ফাইভ কেনেকৈ হ'ব তোমালোকে এই এশক বিচেৰে হৰণ কৰিলে যি উত্তৰ পাবা এইটোৱেই হ'ব ইয়াতে ত' এইটো ফাইভ হ'ব টুৱেণ্টি ইন্টু ফাইভ ওৱান হাণ্ড্ৰেড ওপৰতো এই একে সংখ্যা পূৰণ হ'ব ছেভেন ইণ্টু ফাইভ থাৰ্টি ফাইভ তো আমি পালো 35 ফাইভ ইজ টু ওয়ান হান্ড্রেড আরো এইটুয়ে উত্তর কোশ্চেন নাম্বার টেন ফাইন্ড দ্য রেশিওস অর্থ অনুপাত নির্ণয় করা তারে প্রথম কোশ্চেন মাল্টিপলস অফ ফাইভ টু দা মাল্টিপলস অফ টেন অফ দা নাম্বার্স ফ্রম ওয়ান টু ওয়ান হান্ড্রেড অর্থাৎ ফাইভর লগত মাল্টিপল এক পৰা একৰ ভিতৰত অৰ্থাৎ ওৱানৰ পৰা ওৱান হাণ্ড্ৰেডৰ ভিতৰত ফাইভৰ মাল্টিপল বা গুণিতক আৰু টেনৰ মাল্টিপল বা গুণিতকৰ মাজৰ অনুপাত নিৰ্ণয় কৰিব লাগে আমি এই মাল্টিপলছ অফ ফাইভ আৰু মাল্টিপলছ অফ টেন এই দুটাৰ অনুপাত নিৰ্ণয় কৰাৰ আগতে ফাইভৰ মাল্টিপল কি হয় ফাইভৰ মাল্টিপল বা ফাইভৰ গুণিতক এতিয়া মাল্টিপল কি মনত ৰাখিবা মাল্টিপল যেনে ফাইভৰ মাল্টিপল ফাইভক যদি একেৰে পূৰণ কৰা আমি ফাইভ পাম এইটো এটা মাল্টিপল ফাইভক দুইৰে পূৰণ কৰিলে টেন পাম সেইটো আৰু এটা মাল্টিপল ফাইভক তিনিৰে পূৰণ কৰিলে ফিফটিন পাম সেইটো আৰু এটা মাল্টিপল ফাইভক ফ'ৰেৰে পূৰণ কৰিলে টুৱেণ্টি পাম সেইটো আৰু এটা মাল্টিপল এনেকৈ ফাইভক যদি আমি ফাইভেৰে কৰোঁ আৰু এটা পাম ছিক্সেৰে মাল্টিপ্লাই কৰি যি পাম ছেভেনেৰে মাল্টিপ্লাই বা পূৰণ কৰি যি পাম এইটেৰে এনেকৈ এটাৰ পিছত এটা সংখ্যাৰে পূৰণ কৰিলে যি পাম সেই গুটিবোৰেই হ'ব ফাইভৰ মাল্টিপল বা গুণিতক একেদৰে মাল্টিপলছ অফ টেন অৰ্থাৎ দহৰ গুণিতক আমি টেনৰ লগত ওৱান পূৰণ কৰিলে টেন পাম এইটো এটা মাল্টিপল তেওঁৰ লগত টু পূৰণ কৰিলে টুৱেণ্টি পাম তেওঁৰ লগত থ্ৰী পূৰণ কৰিলে থাৰ্টি এনেকৈ টেনক ওৱান টু থ্ৰী ফ'ৰ ফাইভ এই ধৰণৰ সংখ্যাৰে পোন কৰি যি পাম সেইবোৰ হৈছে টেনৰ মাল্টিপল এতিয়া ফাইভ আৰু টেনৰ মাল্টিপল মই এনেকৈ আৰম্ভণিৰ পৰা লিখি গৈছোঁ এতিয়া তোমালোকে চোৱা আমি যদি ফাইভৰ প্ৰথম মাল্টিপল লওঁ আৰু টেনৰ প্ৰথম মাল্টিপল লওঁ এইটো ৰেচিঅ' কি হ'ব চাই লোৱা ৰেচিঅ' মই বুলি লিখিলোঁ এইটো ফাইভ ইজ টু টেন এইটো যদি আমি এই প্ৰথমটো সদায় ওপৰত হ'ব ফাইভ বাই টেন এতিয়া এইটো ৰিডিউচ কৰিব পাৰি কাটিব পাৰি পাঁচ এক গুণ পাঁচ পাঁচ দুই গুণ দহ ওৱান বাই টু অৰ্থাৎ ওৱান ইজ টু টু এতিয়া ফাইভৰো ছেকেণ্ড মাল্টিপল টেনৰো ছেকেণ্ড মাল্টিপল অৰ্থাৎ টেন বাই টুৱেণ্টি এইটো যদি লওঁ টেন ইজ টু টুৱেণ্টি ওপৰত টেন তলত টুৱেণ্টি জিৰ' জিৰ' কাটিব পাৰি ওৱান বাই টু অৰ্থাৎ ওৱান এইচ টু টু এনেকৈ যিটোৱেই লোৱা সবতে কি ওৱান এইচ টু টুই পোৱা যাব অৰ্থাৎ ফাইভৰ মাল্টিপলৰ লগত টেনৰ মাল্টিপলৰ যি ৰেচিঅ' সেইটো হৈছে ওৱান এইচ টু টু গতিকে ইয়াৰ এনচাৰ হ'ব ওৱান ইজ টু টু দ্য ট'টাল নাম্বাৰ উইথ ফাইভ ইন দ্য ইউনিট প্লেচ অৱ দ্য নাম্বাৰছ ফ্ৰম ওৱান টু ওৱান হাণ্ড্ৰেড টু দ্য ট'টেল নাম্বাৰ ওৱান হাণ্ড্ৰেড ইয়াৰ অৰ্থ ৰেচিঅ' কাৰ মাজত যিবোৰ সংখ্যা একৰ পৰা এশৰ মাজত যিবোৰ সংখ্যাৰ ইউনিট ডিজিট ফাইভ অৰ্থাৎ লাষ্টৰ অংকটো ফাইভ তেনেকুৱা যিমানটা আছে তাৰ লগত মুঠ নাম্বাৰ হাণ্ড্ৰেড ইয়াৰ অৰ্থ এনেধৰণৰ যেনে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এই নাম্বাৰবিলাকত চোৱা এইটোৱে এটা নাম্বাৰ এইটো যাৰ ইউনিট ডিজিট ফাইভ মানে এটাই আছে গতিকে এইটো ইউনিট ডিজিট ইয়াৰ পিছত আছে ফিফটিন এই নাম্বাৰটো ইউনিট ডিজিট মানে লাষ্টৰ ডিজিটটো ফাইভ আছে গতিকে এইটো ইয়াৰ পিছত আছে টুৱেণ্টি ফাইভ ইয়াৰ পিছত আছে থাৰ্টি ফাইভ মই আৰু বাকী সংখ্যাবিলাক লিখা নাই এনেকৈ ওৱান হাণ্ড্ৰেডলৈকে তাৰপিছত আহিব ফৰ্টি ফাইভ ফিফটি ফাইভ এইদৰে হৈছে এনেকুৱা সংখ্যা যিমানটা আছে একৰ পৰা এশৰ ভিতৰত সেই সিমানটাৰ লগত ট'টেল নাম্বাৰ এশ সেই দুটাৰ অনুপাত এতিয়া ওৱানৰ পৰা ওৱান হাণ্ড্ৰেডলৈকে লাষ্টত ফাইভ থকা অৰ্থাৎ ইউনিট প্লেছত ফাইভ থকা কিমানটা নাম্বাৰ আছে তোমালোকৰ সুবিধাৰ কাৰণে মই ইয়াতে লিখিছোঁ যে নাম্বাৰ উইথ ফাইভ ইন দ্য ইউনিট প্লেচ ত' ইউনিট প্লেছত ফাইভ থকা তেনেকুৱা সংখ্যা কিমানটা আছে এই ফাইভ ফিফটিন টুৱেণ্টি ফাইভ থাৰ্টি ফাইভ ফ'ৰ্টি ফাইভ ফিফটি ফাইভ ছিক্সটি ফাইভ ছেভেণ্টি ফাইভ এইট্টি ফাইভ নাইণ্টি ফাইভ কিমানটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ অৰ্থাৎ মোট আছে দহটা আছে এই টেনৰ লগত হ'ব মোট কিমানটা নাম্বাৰ আছে ওৱানৰ পৰা ওৱান হাণ্ড্ৰেড মুট আছে হাণ্ড্ৰেডটা তো এই টেনটো প্ৰথমে লিখিবা তাৰ লগত হ'ব মুট নাম্বাৰ ওৱান হাণ্ড্ৰেড এইটো হৈছে ৰেচিঅ' এতিয়া এইটোক আকৌ ৰিলিউজ কৰিব লাগিব এই প্ৰথমটো ওপৰত তাৰপিছত ওৱান হাণ্ড্ৰেড তলত এটা জিৰ' এটা জিৰ' কাটিব পাৰি ত' আমি কি পালোঁ ওৱান ইজ টু তলত টেন ওৱান ইজ টু টেন এইটোৱেই হৈছে আমাৰ প্ৰয়োজনীয় ৰেচিঅ' বা ৰিকুৱেড ৰেচিঅ' যিটো ইয়াতে বিচৰা হৈছে ডিয়াৰ ষ্টুডেণ্টছ থ্ৰী নাম্বাৰ ষ্টাৰ্ট কৰাৰ আগতে কৈ দিওঁ টু নাম্বাৰৰ যিটো উত্তৰ ওৱান এইচ টু টেন মই কৰি দিছোঁ কিতাপত কিন্তু ওৱান এইচ টু ওৱান আছে কিতাপতো ভুল হয় মই কৰি দিয়াটো শুদ্ধ উত্তৰ হয় কুৱেশ্যন নাম্বাৰ থ্ৰি লৈ মন কৰা ইয়াতে কৈছে ফাইনদা ৰেচিঅ' অৰ্থাৎ আমি ৰেচিঅ' নিৰ্ণয় কৰিব লাগিব কাৰ মাজত দ ট'টাল নাম্বাৰ উইথ জিৰ' ইন দ্য ইউনিট প্লেছ অফ দ্য নাম্বাৰছ ফ্ৰম ওৱান টু ওৱান হাণ্ড্ৰেড টু দ্য ট'টাল নাম্বাৰ হৈছে ওৱানৰ পৰা ওৱান হাণ্ড্ৰেড তাৰ ভিতৰত যিবিলাক সংখ্যাৰ ইউনিট ডিজিট জিৰ' অৰ্থাৎ লাষ্টৰ অংকটো জিৰ' তেনেকুৱা সংখ্যা যিমানটা আছে তাৰ লগত মুড নাম্বাৰ অৰ্থাৎ ওৱানৰ পৰা ওৱান হাণ্ড্ৰেডৰ ভিতৰত মুড নাম্বাৰ এশটা আছে সেই দুটাৰ মাজত অনুবাদ আকৌ কৈ দিওঁ ট'টেল নাম্বাৰ হৈছে ওৱানৰ পৰা ওৱান হাণ্ড্ৰেড তো ট'টেল নাম্বাৰ ওৱান হাণ্ড্ৰেড এইটো চেঞ্জ নহয় তাৰ লগত ৰেচিঅ' উলিয়াব লাগিব যিবিলাক নাম্বাৰৰ লাষ্টত জিৰ' আছে অৰ্থাৎ ইউনিট প্লেছ জিৰ' যেনে তোমালোকে চোৱা টেন ইয়াৰ ইউনিট প্লেছ অৰ্থাৎ লাষ্টৰ ডিজিটটো জিৰ' তাৰপিছত আছে টুৱেণ্টি ইয়াৰ ইউনিট প্লেচ বা লাষ্টৰ ডিজিটটো জিৰ' তাৰপিছত আছে থাৰ্টি এনেকৈ মই লিখি দিছোঁ যে নাম্বাৰ উইথ জিৰ' ইন দ্য ইউনিট প্লেচ একৰ পৰা এশৰ ভিতৰত যিবিলাক নাম্বাৰৰ ইউনিট প্লেচ বা লাষ্টৰ অংকটো জিৰ' আছে তেনেকুৱা সংখ্যা হৈছে টেন টুৱেণ্টি থাৰ্টি ফৰ্টি ফিফটি ছিক্সটি ছেভেণ্টি এইট্টি নাইণ্টি ওৱান হাণ্ড্ৰেড তেনেকুৱা এইকেইটা সংখ্যা এতিয়া এইকেইটা কিমানটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ অৰ্থাৎ তেনেকুৱা লাষ্টত জিৰ' থকা সংখ্যা হৈছে দহটা আৰু ট'টেল নাম্বাৰ ফ্ৰম ওৱান টু ওৱান ওৱান হাণ্ড্ৰেড একৰ পৰা এশলৈ মুঠ নাম্বাৰ কিমানটা আছে এশটা তো আমি ৰেচিঅ' নিৰ্ণয় কৰিব লাগিব তোমালোকে লিখিবা দ্য ৰিকুৱাৰ্ড ৰেচিঅ' ইকুৱেল টু টেন ইজ টু ওৱান হাণ্ড্ৰেড এইটো পিছত তারপত প্রথম টু উপরত এর পিছু তলদ জিরো জিরো কাটিয়ে দিবা ওয়ান ইজ টু টেন এইটুয়ে কারেক্ট উত্তর মন রাখি বা কিন্তু ভুল করে দিয়া আছে এইটোৱে শুদ্ধ উত্তৰ হয় কোশ্চেন নাম্বার ইলেভেন ড্ৰ দ্য ফিগার্স উইথ রোলার এণ্ড পেনসিলস এণ্ড ফাইন দ্য রেশিও ইয়াৰ অর্থ রোলার আৰু পেনসিল অৰ্থাৎ স্কেল আৰু পেঞ্চিলৰ সহায় লৈ পেলাই ফিগাৰ অংকন কৰা আৰু ফাইন দ্য ৰেচিঅ' মানে ৰেচিঅ' নিৰ্ণয় কৰা তাৰে যিটো ফাৰ্ষ্ট কোৱেশ সেইটো হৈছে দ্য নাম্বাৰ অফ ডায়গনাল অফ এ কোডিলেটৰল টু দ্য নাম্বাৰ অফ ইট চাইটছ অৰ্থাৎ এটা কোৱাৰ্ডিলেটাৰেল বা চতুৰ্ বছৰ ডায়গনালৰ সংখ্যাৰ লগত সেই কোৱাডিলেটৰল বা চতুৰ্ভুজটোৰ ছাইডৰ সংখ্যাৰ লগত আমি ৰেচিঅ' নিৰ্ণয় কৰিব লাগিব এতিয়া প্ৰথমে কৈছে ড্ৰ দ্য ফিগাৰচ এটা কোৱাডিলেটাৰেলৰ ফিগাৰ ড্ৰ কৰা হৈছে কোৱাডিলেটেৰেল বা চতুৰ্ভুজ এতিয়া তাৰ অনুপাত নিৰ্ণয় কৰিব লাগিব কিমানটা ডায়াল আছে তাৰ লগত কিমানটা ছাইড সেইকাৰণে তোমালোকে প্ৰথমে লিখিবা নাম্বাৰ অফ ডায়েগনাল তো ইয়াতে ডায়েগ্ৰনাল কিমানটা আছে তো প্রথমে ডায়াগোনাল বা কর্ণ ডায়াগোনাল বা কর্ণ কি হয় যে ধর এটা একটা সদূর্ভুষ এরে ভার্টেক্স বা শীর্ষবিন্দু হয়েছে এই কেটা এটা এই ভার্টেক্সের লগত যদি এইটু টু ভার্টেক্স জয়েন করো এটু কিন্তু কর্ণ না পাও বা ডায়াগোনাল না পাও কারণ এটু এটার পিছত আনটু অর্থাৎ ওষুধ নথকা শীর্ষবিন্দু বা কনজিকিউটিভ নহা শীর্ষবিন্দু জয়েন করলে ডায়াগোনাল এনেকৈ এইটোৰ ওচৰত এইটো আছে এইটো আছে এই দুটা ল'লে নহ'ব কাৰণ এই দুটা জইন কৰিলে ছাইড পাওঁ গতিকে এই দুটাৰ বাহিৰে আমি যি আছে এইটো এইটো যি জইন কৰোঁ এইটো এটা ডায়েগনাল পাম আকৌ চোৱা এইটোৰ লগত এইটো জইন কৰোঁ অৰ্থাৎ বিপদ ফালে থকা শীৰ্ষ বিন্দু জইন কৰিলে আৰু এইটো পাওঁ ত' ইয়াতে কিমানটা ডায়েগনাল পাওঁ কৰ্ণ পাইছোঁ এক দুই ত' নাম্বাৰ অফ ডায়েগনাল হৈছে টু নাম্বাৰ অফ চাইটছ এই চতুৰ্ভুজটোৰ কিমানটা ছাইট আছে এক দুই তিনি চাৰি ফ'ৰ এতিয়া ডায়গনাল যিমানটা আছে তাৰ লগত ছাইড চাইডৰ ৰেচিঅ' তো প্ৰথমে আমি ডায়াগাল টু ইজ টু ফ'ৰ লিখিলোঁ ইয়াৰ পিছত টু ওপৰত ফ'ৰ তলত এইটো যদি আমি ৰিডিউচ কৰোঁ দুই এক গুণ দুই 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 গুণ চাৰি ওৱান বাই টু অৰ্থাৎ ওৱান ইজ টু টু এইটোৱে উত্তৰ টু নাম্বাৰ ইয়াতে আমি ৰেচিঅ' ফাইন কৰিব লাগিব দ্য নাম্বাৰ অফ ডায়গনালছ অফ এ পেণ্টাগন এণ্ড নাম্বাৰ অফ এ চাইটছ অৰ্থাৎ পেণ্টাগন বা পঞ্চভুজৰ ডায়েগনালৰ সংখ্যাৰ লগত পঞ্চভুজৰ ছাইডৰ সংখ্যা অৰ্থাৎ যিমানটা ডায়াল আছে তাৰ লগত যিমানটা ছাইড বা বাহু আছে এতিয়া আমি সেইকাৰণে প্ৰথমে এটা পেণ্টাগন আঁকিব লাগিব অৰ্থাৎ পঞ্চভোজ আঁকি ল'লোঁ এতিয়া আমি নিৰ্ণয় কৰিব লাগিব নাম্বাৰ অফ ডায়েগনাল কিমানটা ডায়েগনাল আছে এতিয়া তোমালোকে মন কৰা ডায়েগনাল নন কনজিকিউটিভ ভাৰ্টেক্সেছ জইন কৰিব লাগিব যেনেকৈ এইটোৰ লগত এইটো নন কনজিকিউটিভ নহয় কনজিকিউটিভ হয় নন কনজকটিভ মানে একেলথাৰিয়ে নথকা অৰ্থাৎ স্কিপ কৰি পেলাই যেনেকৈ এইটোৰ লগত যদি আমি এইটো বাদ দিওঁ আমি এইটো পাম অৰ্থাৎ ইয়াৰ পৰা যদি এইটো জইন কৰোঁ এটা ডায়েগনাল হ'ব আকৌ ইয়াৰ পৰা যদি ইফালে জইন কৰোঁ আৰু এটা কেইটা পালোঁ দুটা এতিয়া যদি আমি এইয়াৰ পৰা চাওঁ দুটা ইয়াৰ পৰা ইফালে জইন কৰিলে আৰু এটা ডায়েগনাল পাম তিনিটা হ'ল ইফালে যদি জইন কৰোঁ আৰু এটা পাম চাৰিটা হ'ল চাৰিটা হৈছে এতিয়া ইয়াৰ পৰাতো ইফালে আছে ইফালে এটা হ'ব ফাইভটা হ'ল আৰু নাই তো কিমানটা ডায়াল পালোঁ ফাইভটা ইয়াতে হ'ব ফাইভ আৰু নাম্বাৰ অফ চাইড যিহেতু এইটো পেণ্টাগন বা পঞ্চভভোজ আমি গমেই পাওঁ ইয়াৰ ছাইড হৈছে ফাইভটা যেনে ওৱান টু থ্ৰী ফ'ৰ ফাইভ এর রেশিও কি হব ডায়াগোনাল আছে ফাইভ একটু আগত লিখেও আর সাইডও ফাইভ এইটু ফাইভ উপর এই টু ফাইভ তলত ইকুয়াল টু কাটলে পাম ওয়ান বাই ওয়ান অর্থাৎ ওয়ান ইজ টু ওয়ান এইটুয়ে ইয়ার উত্তর থ্রি নাম্বার কোশ্চেন ইয়াতে আছে দ্য নাম্বার অফ হাইপোটেনিয়াস অফ এ রাইট অ্যাঙ্গেল ট্রাইঙ্গেল টু দ্য নাম্বার অফ ইট সাইডস অর্থাৎ এটা ৰাইটএংগেল ট্ৰাইংগেল বা সমুকোণী ত্ৰিভুজৰ হাইপ'টেনিয়াছ বা অতিভুজৰ লগত সেই ত্ৰিভুজটোৰ যিমানটা ছাইড আছে তাৰ লগত ৰেচিঅ' অৰ্থাৎ ৰাইট এংগেল ট্ৰাইংগেলৰ অতিভুজৰ লগত সেয়া ছাইডৰ সংখ্যা বা হাইপ্ৰটেনিয়াছৰ লগত নাম্বাৰ অফ ছাইডৰ ৰেচিঅ' তো আমি প্ৰথমে চাই লওঁ নাম্বাৰ অফ হাইপ'টেনিয়াছ কিমানটা আছে এতিয়া তোমালোকে হাইপ্ৰটিনিয়াছ বা অতি ভোজ মানে জানানে এটা ৰাইট এংগেল ট্ৰাইএংগেল বা সমকোণিত ত্ৰিভুজৰ সমকোণ বা নাইণ্টি ডিগ্ৰীৰ বিপৰীত ফালে যিটো চাইড আছে সেইটো হৈছে হাইপ্ৰটিনিয়াছ আৰু হাইপ্ৰটিনিয়াছ কেইটা আছে এটা গতিকে নাম্বাৰ অফ হাইপ্ৰটিনিয়াছ ওৱান আৰু ট্ৰাইএংগেলটোৰ মোট চাইড হৈছে তিনিটা এক দুই তিনি গতিকে নাম্বাৰ অফ চাইডছ থ্ৰী গতিকে ৰেচিঅ' হ'ব ওৱান অৰ্থাৎ হাইব্ৰিডনেছ আগত লিখিব লাগিব তাৰপিছত ছাইট থ্ৰী ওৱান ইজ টু থ্ৰী এণ্ড দিছ ইজ দ্য এনচাৰ ফ'ৰ নাম্বাৰ ইয়াতে আছে দ্য নাম্বাৰ অফ ডায়গনালছ অফ এ হেক্সাগন টু ইটছ নাম্বাৰ অফ চাইটছ হেক্সাগন বা হৰভোজ হেক্সাগনৰ ছিক্সটা ছাইড থাকে অৰ্থাৎ এইটো হ'ব ইয়াৰ চিত্ৰ এতিয়া হেক্সাগনৰ যিমানটা ডায়েগনাল আছে তাৰ লগত হেক্সাগটোৰ ছাইডৰ সংখ্যা সেই দুটাৰ মাজত অনুপাত এতিয়া আমি প্ৰথমে উলিয়ালোঁ নাম্বাৰ অফ ডায়েগনাছ ইয়াৰ ডায়েগনাছ কিমানটা আছে তোমালোক অলৰেডি গম পাইছা ডায়েগনাল কেনেকৈ আঁকিব লাগে ডায়েগনাল বা কৰ্ণ এটা শীৰ্ষ বিন্দুৰ পৰা বা ভাৰ্টেক্সৰ পৰা তাৰ ওচৰত থকা ভাৰ্টেক্স বাদ দি পেলাই বাকীবিলাকৰ লগত সংযোগ কৰিলে যি পোৱা যাব সেইটোৱেই হৈছে ডায়েগনাল মই যদি ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ চাব ডায়েগনাল কিমানটা হ'ব আৰু লগে লগে আমি কাউণ্ট কৰি যাম যেনেকৈ ওৱান টু থ্ৰী ইয়াৰ পৰা থ্ৰীটা হ'ল এতিয়া ইয়াৰ পৰা ফ'ৰ ফাইভ ছিক্স ইয়াৰ পৰা এইফালেটো আছে ছেভেন এইট ইয়াৰ পৰা এইফালে দুটা আছে ইফালে এটা হ'ব নাইন এইফালে অঁকা হৈছে আৰু নাই নাইনটা তো নাম্বাৰ অফ ডায়গনছ নাইন আৰু নাম্বাৰ অফ ছাইট যিহেতু এইটো হেক্সাগন আমি আগতে গম পাওঁ ইয়াৰ ছাইট ছিক্সটা হ'ব যেনেকৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এতিয়া ৰেচিঅ' আমি নাম্বাৰ অফ ডায়গনছ যিহেতু আগত উল্লেখ কৰিছে গতিকে আমি ডায়নাৰ আগত লিখিব লাগিব নাইন ইজ টু ছিক্স নাইন টু ওপৰত আহিব ছিক্স তলত দিনৰে কাটিব পাৰি তিনি তিনি গুণ ন তিনি দুই গুণ ছ ত' ওপৰত থ্ৰী আৰু তলত টু থ্ৰী ইজ টু টু এণ্ড দিছ ইজ দ্য এনচাৰ ডিয়ে প্ৰিন্স ডায়েগল নিৰ্ণয় কৰাৰ এটা সূত্ৰ আছে আৰু সহজে নিৰ্ণয় কৰিব পাৰি তোমালোকে মোৰ পুৰণি ভিডিঅ' চাবা তাতে ডায়েগন নিৰ্ণয় কৰাৰ সহজ পদ্ধতি দেখুওৱা আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে গণিতবোৰ বুজি পাইছানে নাই কমেণ্ট কৰি জনাবা ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা থেংক ইউ